রাজ্য আরক্ষী সঞ্চালক প্রধানে একটা বৃহৎ ঘোষণা করেছে আরক্ষী সঞ্চালক প্রধানগৰাকীয়ে একটা বৃহৎ ঘোষণা করেছে এই মুহূর্তত যে ফেব্রুয়ারিত অনুষ্ঠিত হব অসম আরক্ষীর লিখিত পরীক্ষা শেহতীয়াকৈ বিজ্ঞাপন প্রকাশ পাওয়া কনিষ্টবলের পরীক্ষার বাবে 2022 ফেব্রুয়ারিত অনুষ্ঠিত হব লিখিত পরীক্ষা এবি ইউবি কনিষ্টবলের বাবে অনুষ্ঠিত হব লিখিত পরীক্ষা কনস্টেবলের বাবে পরীক্ষা অনুষ্ঠিত হব ফেব্রুয়ারি মাহত মাত্র কেইটামান মুহূর্তৰ পূৰ্বে আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে এই তথ্য প্ৰকাশ কৰিছে সকলো প্ৰাৰ্থীকে বিশ্বাস সহকাৰে প্ৰচেষ্টা অটুট ৰখাৰ আহ্বান জনাইছে আমি সেই খবৰ চলাইছোঁ দাই মিত্ৰ দৰ্শকসকলক এটা বিগ ব্ৰেকিং এই মুহূৰ্তত কিন্তু আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে টুইট কৰিছে টুইটাৰ যোগে এই তথ্য প্ৰকাশ কৰিছে ৰাজ্য আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি বসন্তই যি পৰীক্ষাৰ বিজ্ঞাপন প্ৰকাশ কৰা হৈছিল আৰু সেই বিজ্ঞাপন অনুসৰি কনিষ্টবলৰ পৰীক্ষা ফেব্ৰুৱাৰী মাহৰ মাহত অনুষ্ঠিত হব বুলি ইতিমধ্যে সামাজিক মাধ্যমতে প্ৰকাশ কৰিছে মাত্ৰ কেইটামান মুহূৰ্তৰ পূৰ্বে সামাজিক মাধ্যমত এই তথ্য প্ৰকাশ কৰিছে আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে আৰু লিখিত পৰীক্ষা অনুষ্ঠিত হ'ব ফেব্ৰুৱাৰী মাহত 2022 ফেব্ৰুৱাৰী মাহত লিখিত পৰীক্ষা অনুষ্ঠিত হ'ব আৰু পৰীক্ষাৰ্থীসকলক যিসকলে ফৰ্ম ফিল আপ কৰিছে আবেদন কৰিছে তেওঁলোকক বিশ্বাস অটুট ৰাখি প্ৰচেষ্টা অব্যাহত ৰাখিবলৈ আহ্বান জনোৱা হৈছে আৰক্ষী সঞ্চালক প্ৰধানগৰাকীৰ ফালৰ পৰা আমি সামাজিক মাধ্যমত কি উল্লেখ কৰিছিল আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে সেয়া এই মুহূৰ্তত দেখুৱাব বিচাৰিছোঁ মাত্ৰ কেইটামান মুহূৰ্তৰ পূৰ্বে আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে সামাজিক মাধ্যমত এই তথ্য প্ৰকাশ কৰিছে য'ত তেওঁ উল্লেখ কৰিছে যে শেহতীয়াকৈ যি বিজ্ঞাপন প্ৰকাশ পাইছিল কনষ্টেবলৰ পৰীক্ষাৰ সেই বিজ্ঞাপন অনুসৰি 2022 ফেব্ৰুৱাৰী মাহত এই লিখিত পৰীক্ষা অনুষ্ঠিত হ'ব বুলি আৰক্ষী সঞ্চালক প্ৰধানগৰাকীৰ ফালৰ পৰা জনোৱা হৈছে আৰু শেহতীয়াকৈ এটা বিজ্ঞাপন প্ৰকাশ পাইছিল য'ত কনষ্টেবলৰ বাবে আবেদন বিচৰা হৈছিল আৰু সেই বিজ্ঞাপনৰ মতে যি আবেদন বিচৰা হৈছিল সেই আবেদনৰ পদসমূহৰ বাবে 2022 ফেব্ৰুৱাৰী মাহত পৰীক্ষা অনুষ্ঠিত কৰা হ'ব বুলি জানিবলৈ দিয়া হৈছে আমি দেখুৱাইছোঁ এই মুহূৰ্তত এয়া ৰাজ্য আৰক্ষী সঞ্চালক প্ৰধানগৰাকীৰ ফালৰ পৰা উল্লেখ কৰা হৈছে য'ত তেওঁ উল্লেখ কৰিছে যে 2022 ফেব্ৰুৱাৰী মাহত এই পৰীক্ষা অনুষ্ঠিত হ'ব জনাইছোঁ দ্য ৰিটাৰ্ণ এক্সামিনেশ্যন ফৰ ৰিচেণ্টলি এডভাৰ্টাইজ পোষ্ট অফ কনিষ্টেবল এ বি ইউ বি উইল বি হেল্ড ইন দ্য মন্থ অফ ফেব্ৰুৱাৰী 2022 বুলি উল্লেখ কৰিছে অৰ্থাৎ 2022 ফেব্ৰুৱাৰী মাহত শেহতীয়াকৈ বিজ্ঞাপন প্ৰকাশ কৰা সেই পদসমূহৰ পৰীক্ষা অনুষ্ঠিত হ'ব ৰিচেণ্টলি এডভাৰ্টাইজ বুলি তেওঁলোকে উল্লেখ কৰিছে ৰিচেণ্টলি এডভাৰ্টাইজ বুলি তেওঁলোকে উল্লেখ কৰিছে আৰু আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে কৈছে চ' ডিয়াৰ কেণ্ডিডেট প্লিজ কিপ ফেইথ ইন ইয়াৰ চেল্ফ এণ্ড কিপ ৱৰ্কিং হাৰ্ড বুলি তেওঁ উল্লেখ কৰিছে আমি জনাইছোঁ এই আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে সামাজিক মাধ্যমত এই তথ্য প্ৰকাশ কৰিছে ৰিচেণ্টলি এডভাৰ্টাইজ বুলি তেওঁ ইতিমধ্যে উল্লেখ কৰিছে আমি জনাইছোঁ সেই খবৰ যে 2022 ফেব্ৰুৱাৰী মাহত এই পৰীক্ষা অনুষ্ঠিত হ'ব শেহতীয়াকৈ এটা বিজ্ঞাপন প্ৰকাশ কৰা হৈছিল আৰু সেই বিজ্ঞাপনত আৰক্ষীৰ কনষ্টেবল পদৰ বাবে আবেদন পত্ৰ বিচৰা হৈছিল এ বি আৰু ইউ বি দুইটা ভাগৰ বাবে আবেদন পত্ৰ বিচৰা হৈছিল আৰু সেই পৰীক্ষা কেতিয়া অনুষ্ঠিত হ'ব তাক লৈ চৰ্চা চলিছিল আৰু শেহতীয়াকৈ আৰক্ষী সঞ্চালক প্ৰধানগৰাকীৰ ফালৰ পৰা কোৱা হৈছে যে ফেব্ৰুৱাৰী 2022 এই পৰীক্ষা অনুষ্ঠিত কৰা হ'ব